বিরাট জটিল হৈ পৰিছে ৰাজ্যৰ বান পৰিস্থিতি বিপদ সীমাৰ ওপৰেৰে বৈছে নৈ উপনৈৰ জলপৃষ্ঠ বৰ্ণাত্যৰ হাহাকাৰ নাই খাদ্য সামগ্ৰী নাই এটুপি বিশুদ্ধ খোৱা পানী আজিও অপৰিৱৰ্তিত ৰাজ্যৰ বান পৰিস্থিতি মুখলধাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে বৃদ্ধি পায়ে আছে প্ৰতিখন নৈৰ জলপৃষ্ঠ প্ৰতি মুহূৰ্তত বানত বুৰ গৈছে ন ন অঞ্চল এডুবি বিশুদ্ধ খোৱাপানীৰ বাবেও হাহাকাৰ কৰিছে বৰ্ণাত্যই কামপুৰত কপিলি আৰু নিখাৰী নৈয়ে লৈছে ভয়াৱহ ৰূপ জটিল হৈ পৰিছে কামপুৰৰ বান পৰিস্থিতি বহি জগতৰে বন্ধ হৈ পৰিছে যোগাযোগ বানত বুৰ গৈছে গাড়ী ঘৰ সকলো বানৰ ফলত শতাধিক লোক আবদ্ধ হৈ পৰিছে ঘৰৰ ভিতৰতেই খহাই নিছে ঘাইপথ পথৰ ওপৰেৰে বাগৰিছে পানী ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা বদৰপুৰত বিপদ সীমা অতিক্ৰম কৰিছে বৰাক নৈৰ জলপৃষ্ঠই বানত বুৰ গৈছে ন ন অঞ্চল পানীৰ তলত বিদ্যালয় গৃহ সমান্তৰালভাৱে বৃদ্ধি পাইছে কুচিয়াৰা নদীৰ জলপৃষ্ঠ মঙলদৈত ফেনে ফুটুখাৰে বৃদ্ধি পাইছে বেগানৈৰ জলপৃষ্ঠ ইখনৰ পাছত সিখন গাঁৱত সোমাইছে পানী স্কুল কাৰ্যালয়কে ধৰি বহু অনুষ্ঠান প্ৰতিষ্ঠান এতিয়া বানৰ কবলত সমানেই বকুত অপৰিৱৰ্তিত বান পৰিস্থিতি মেঘালয়ৰ পৰা নামি অহা কলহী নৈয়ে লৈছে সংহাৰী ৰূপ বানত বুৰ গৈছে শ শ বিঘা কৃষিভূমি বানত বুৰ গৈছে ধান খেতি বৃহত্তৰ এলেকাটোত এতিয়া মূৰে কপালে হাত দিছে কৃষকসকলে দলগাঁৱত চুকাজনী নৈয়ে ছিঙিলে মূল পথ প্লাবিত কেইবাখনো গাঁও ব্যাহত যাতায়াত বানত ধান মৰাপাতৰ লগতে লণ্ড ভণ্ড হৈছে কৃষিজাত সামগ্ৰী কৃষকৰ মাজত সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতিৰ বিধায়ক মজিবুৰ ৰহমানে বুজ ল'লে বানাক্ৰান্তৰ আৰ্তনাদ জাগিৰোডত বানে উটুৱাই নিলে নিৰ্মীয়মান চুইচ গেট জাগিৰোডৰ মাথি পৰ্বত দিমালজানত বানত উটি গ'ল 8 কোটি ব্যয়েৰে নিৰ্মাণ হৈ থকা চুইচ গেটখন ইপিনে ৰহাত কলং আৰু হুৰিয়া নৈৰ কালৰূপ নৈ দুখনৰ বাঢ়নী পানীত বুৰ গৈছে বিস্তীৰ্ণ অঞ্চল সা সামগ্ৰী লৈ নিৰাপদ স্থানলৈ ঢাপলি মিলিছে শতাধিক বানাক্ৰান্তই চাপৰ মুখত মথাউৰি ভঙাৰ ফলত বানত বিলৈ বিপত্তি নোহোৱা হৈছে চাপৰ মুখত যমুনা মুখতো অপৰিৱৰ্তিত বান পৰিস্থিতি বানত বুৰ গৈছে প্ৰায় 20খনতকৈও অধিক ৰাজহ গাঁও খাদ্যৰ সংকটত ভুগিছে হাজাৰ হাজাৰ বানাক্ৰান্ত ব্যুৰ ইনপুটৰ সহযোগত নিউজ ডেস্ক ঈশান নিউজ কো।